কিছুদিন পূৰ্বে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে যি গিবনত তেলখনক লৈ প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু তাক লৈ ৰূপজ্যোতি কুৰ্মীয়ে যি ধৰণৰ ব্যৱহাৰ আচলতে কৰিছিল বা ঘুচিয়াই দিম নাক ভাঙি দিম এনেকুৱা ধৰণৰ মন্তব্য কৰাৰ পিছত ৰূপজ্যোতি কুৰ্মী আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মাজত এক আচলতে সন্মুখ এক আচলতে যুদ্ধৰ দৰে এক পৰিৱেশৰ সৃষ্টি হৈছে তেনে সময়তে কিন্তু এতিয়া আছুৰ লগতো এক সংঘাতত আচলতে সংঘাতময় পৰিৱেশৰ সৃষ্টি হৈছে মৈনী সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী আচলতে এই সংঘাত কিয় আহিছে আৰু তাক লৈ তেওঁলোকে আজি এখন মৈনীৰ সংবাদ মেলৰ আয়োজন কৰিছিল বহুতখিনি বিস্ফোৰক কথা তেওঁলোকে অভিযোগ উত্থাপন কৰিছিল ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে এই গোটেই কথাখিনি আমি জানিবৰ কাৰণে চেষ্টা কৰিম মোৰ লগত আছু নেতৃত্ব আছে মই অনন্ত বৰঠক আছে মই তেওঁৰ পৰা জানিব বিচাৰিম আচলতে এই বিধায়ক ৰূপজ্যোতি কুৰ্মী জনপ্ৰতিনিধিগৰাকীৰ লগত তোমালোকৰ আছুৰ সংঘাতৰ মূল কাৰণটো কি হয় যোৱা 27 আগষ্ট তাৰিখে মৰিয়নী মহাবিদ্যালয়ত এখন অবাগত আধৰণী সভা হৈছিলে তাৰ পাছতে 21 তাৰিখে আকৌ এখন অবাগত আধৰণী সভা পতা হৈছিল মহাবিদ্যালয় এখন কিন্তু আদৰণী সভা দুখন এইটো কিন্তু বৰ লাজৰ কথা হৈছে আমি চিন্তনীয় বিষয় হৈছে আৰু আদৰণী সভা পাতি তাত ছাত্ৰ সন্থাৰ বিৰুদ্ধে কেতবোৰ বিস্ফোৰক মন্তব্য তেওঁ আগবঢ়াইছিলে আমি এইটো অনুমান কৰিব পাৰিছোঁ যে যোৱা বছৰ ইলেকশ্যনত যিটো ছাত্ৰ সন্থা ABBP সদস্যসকল যি হাৰিছিলে তাৰপাছত তেওঁ হোৱাৰ পাছত এতিয়া ইচ্ছাকৃতভাৱে ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই সেই ABBP নামৰ ছাত্ৰ সংগঠনটো লগ হৈ কিছুমান বিশৃংখল সৃষ্টি কৰিছে তেওঁ সস্তীয়া ৰাজনীতি সৃষ্টি কৰিছে তাক আমি ধিক্কাৰ জনাইছোঁ তেওঁ কৈছে যে 27 তাৰিখে যিটো নৱাগত আদৰণি সভা হৈছিলে সেইটো বিফল হৈছে বুলি কৈছে ছাত্ৰ সন্থাৰ নেতৃত্বত কাজিয়া হৈছে বুলি কৈছে তেওঁ বিভিন্ন কেতবোৰ মন্তব্য আগবঢ়াইছে আমি তাক ধিক্কাৰ জনাইছোঁ কাৰণ ইউনিয়নখন ছাত্ৰ সন্থা নাথাকে ইউনিয়নখন কোনো দল সংগঠন নাথাকে ইউনিয়নৰ সদস্যসকল কোনোবা দল সংগঠনৰ সদস্য থাকিব পাৰে কিন্তু ছাত্ৰ একতা সভাখন কোনো আছু বা বেলেগ দল সংগঠন নাথাকে এইটো স্বাধীন এটা স্বতন্ত্ৰ এটা সংস্থা হয় ছাত্ৰ একতা সভা তেওঁ এই কথাটো জনা উচিত আছিলে তেওঁ উধাই মুধাই ছাত্ৰ সন্থাক আঙুলি টোৱালে কিন্তু আমি ধিক্কাৰ জনাইছোঁ যে তাত কাজিয়া হৈছিলে পুলিচ আছিলে প্ৰশাসন আছিলে তাত ছাত্ৰ সন্থাই কেনেকৈ সেই কাজিয়াখন নিয়ন্ত্ৰণ কৰিব তো সেইখিনি সামান্য জ্ঞান থকাটো উচিত আছিলে কাৰণ বাহিৰৰ পৰা কিছুমান ল'ৰা আহি তাত কাজিয়া কৰিব আৰু তাত ছাত্ৰ সন্থাক ডুব জাপি দিব আমি এইটো গ্ৰহণ নকৰোঁ নহয় তেওঁ নিজে এটা কোনো স্থিতি নাই তেওঁ এজন দলা বগৰী তেওঁ দেখিব আগত যেতিয়া কংগ্ৰেছৰ হৈ আছিলে তেতিয়া NSY প্ৰচাৰ চলাইছিলে এতিয়া BJP হয় তেওঁ এতিয়া ABBP নামৰ এটা ছাত্ৰ সংগঠনত তেওঁ প্ৰচাৰ চলাই আছে তেওঁ নিজে দলা বগৰী তেওঁ নিজৰ কোনো হেৰি নাই তাত কোনো স্থিতি নাই তাৰপিছত আছু নেতৃত্বক আঙুলিটো হ'ব তাক আমি সহ্য নকৰোঁ কিন্তু ইয়াৰ পৰা স্পষ্টভাৱে আমি সকীয়াই নিম আছু নেতৃত্বক আপুনি জোকাই নল'ব যদি এই আপুনি হৈছে এজন মৰিয়নী মহাবিদ্যালয়ৰ লগতে মৰিয়নী সমষ্টিৰ এজন অভিভাৱক হয় সেই অভিভাৱকজনে যদি মৰিয়নী ছাত্ৰ ছাত্ৰীৰ মাজত দুভাগ কৰিবলৈ হয় এইটোক আমি ধিক্কাৰ জনাইছোঁ অতি লাজৰ কথা আজি চবে এইটো মৰিয়নী সমাজ জীৱনত এটা চিন্তনীয় বিষয় হৈ গৈছে নিশ্চয়কৈ যথেষ্টখিনি আচলতে গুৰুত্বপূৰ্ণ বিষয় বা অভিযোগ উত্থাপন কৰিছে যে বিভাজন আনিবলৈ চেষ্টা কৰিছে কলেজখনৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিভাজনৰ সৃষ্টি কৰিবলৈ কৈছে আচিব আছে মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে বিধায়কগৰাকীয়ে কেনেকুৱা ধৰণৰ কি মন্তব্য কৰিছে যিটো কাৰণে যে কলেজৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত এক বিভাজনমুখী এটা পৰিৱেশৰ সৃষ্টি হৈছে হয় বিধায়কগৰাকীয়ে প্ৰথমে তেওঁ কৈছে যে যিটো ছাত্ৰ একতা সভা মৰিয়নী মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাই যি নৱাগত আদৰণি সভা অনুষ্ঠিত কৰিলে সেই অনুষ্ঠিত কৰা ছাত্ৰ একতা সভাটো বোলে আছু অৰ্থাৎ ছাত্ৰ সন্থা মৰিয়নী আঞ্চলিক ছাত্ৰ সন্থাৰ নেতৃত্বত অনুষ্ঠিত কৰা হৈছিল বুলি তেওঁ কৈছে আৰু এই কথাটোত আমি স্পষ্ট কৰি দিওঁ যে মৰিয়নী মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভা হয় সেইটো আৰু ছাত্ৰ একতা সভাৰ নেতৃত্বত নৱাগত সভা আদৰণি নৱাগত আদৰণি সভা অনুষ্ঠিত কৰা হৈছে এইটো কোনো ছাত্ৰ সন্থা বা আছু বা কোনো দল সংগঠনৰ নেতৃত্বত আছুৱে যিখন নৱাগত আদৰণি সভা পাতিল আছুৱে বুলি নহয় কলেজে পাতিলে যিখন পাতিলে তাৰপাছত ABBP পুনৰ এখন নৱাগত আদৰণি সভা পাতিছে নেকি হয় এইটো কিন্তু অতি দুখ লগা বিষয় এইকাৰণেই দুখ লগা বিষয় যদি কোনোবা সাধাৰণ ছাত্ৰৰ দলে মানে এনেই সাধাৰণ কলেজত পঢ়ি থকা ছাত্ৰৰ দলে যদি তেনেকুৱা কিবা এটা কৰিলে হয় তেতিয়া আমি ভাবিলোঁ হয় তেওঁলোকে নাজানে কিন্তু মৰিয়নীৰ অভিভাৱকস্বৰূপ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱকস্বৰূপ মৰিয়নী সমষ্টিৰ বিধায়কগৰাকীয়ে স্বয়ং তাত উপস্থিত থাকি তেওঁ যদি এনেকুৱা এটা অনুষ্ঠান তেওঁ পুনৰাই নৱাগত আদৰণি সভা নিচিনা এটা অনুষ্ঠান তেওঁ অনুষ্ঠিত কৰিছে আৰু তাত তেওঁৰ বক্তব্যত তেওঁ কৈছে যে পূৰ্বৰ যি নৱাগত আদৰণি সভা সেইখন এক বিফল সভা আছিলে আমি সেইকাৰণে আমি পুনৰাই ইয়াক অনুষ্ঠিত কৰিবলৈ আমি বাধ্য হৈছোঁ আৰু এই সকলোবিলাক আছুৰ নেতৃত্বত হৈছে বুলি কৈছে
আছে এই তেওঁ এই বক্তব্যক আমি তীব্র ভাষায় আমি গৰিহণা দিছো নিশ্চয়কৈ এনেদৰে শুনিছে যেহেতু যি আছো নেতৃত্ব বা কলেজৰ যি আচলতে কমিটি আছে বা যিখন তেওঁলোকে আচলতে এই গোটেই কথাখিনি ৰূপজ্যোতি কুৰ্মীয়ে যে ছাত্ৰ ছাত্ৰীসকলৰ মাজত এক বিভাজন আনিবলৈ চেষ্টা কৰিছে এখন আচলতে কলেজত কলেজ কৰ্তৃপক্ষৰ আৰু যি ছাত্ৰৰ যি এখন তেওঁলোকে যিখন নৱগত আলোচনী সভা পাতিছিল তাৰ পাছত আকৌ এ বি পি পিৰ উদ্যোগত ৰূপজ্যোতি কুৰ্মীয়ে আচলতে পৃষ্ঠপোষকতাত আকৌ পুনৰ এখন নৱগত আলোচনী সভা পাতিছে ইয়াক লৈ আচলতে তীব্ৰ প্ৰতিক্ৰিয়া হৈছে তেওঁ যথেষ্টখিনি আচলতে তেতিয়া সেই নৱগত আলোচনী সভাখনত আক্ৰমণৰ ভূমিকা লৈছিল আছুৰ প্ৰতি আৰু সেই কথাখিনি আজি প্ৰত্যুত্তৰ দিবলৈ তেওঁলোকে সংবাদমেলৰ আয়োজন কৰিছিল আৰু তেওঁলোকে আচলতে ৰূপজ্যোতি কুৰ্মীয়ে এই ছাত্ৰসকলৰ মাজত বা মৈনী মহাবিদ্যালয়ৰ ছাত্ৰসকলৰ মাজত বিভাজন আনিছে বুলি এইটো সময়ত অভিযোগ উত্থাপন কৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ